আজি ঘোষণা হল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল। টিংখাঙৰ এখন বিদ্যালয়ত আনন্দৰ লহৰ। টিংখাঙৰ এখন ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ বিশেষ সাফল্য। বৃহত্তৰ টিংখাং অঞ্চলৰ শৈক্ষিক দিশৰ এখন অন্যতম বিদ্যালয় হিচাপে পৰিগণিত হোৱা টিংখাং মডেল একাডেমীয়ে 2004 চনৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত 100% ফলাফল তুলি ধৰিবলৈ সক্ষম হৈছে। ন্যাস পৰিষদ তথা শৈক্ষিক কোষৰ তত্বাৱধানত পৰিচালিত বিদ্যালয়খনৰ আজি ঘোষিত হোৱা হাইস্কুল শিক্ষান্ত পৰীক্ষাত অৱতীৰ্ণ হোৱা মুঠ 42 গৰাকী শিক্ষাৰ্থীৰ ভিতৰত 4 গৰাকীয়ে ডিষ্টিংচন, 7 গৰাকীয়ে ষ্টাৰমাৰ্কসহ 37 গৰাকীয়ে প্ৰথম বিভাগ আৰু 5 গৰাকীয়ে দ্বিতীয় বিভাগত উত্তীৰ্ণ হবলৈ সক্ষম হৈছে। ইয়াৰ ভিতৰত 8 গৰাকীয়ে অসমীয়া বিষয়ত, 7 গৰাকীয়ে ইংৰাজী বিষয়ত, 8 গৰাকীয়ে গণিত, 4 গৰাকীয়ে বিজ্ঞান, 27 গৰাকীয়ে সমাজ বিজ্ঞান, 4 গৰাকীয়ে বুৰঞ্জী, 1 গৰাকীয়ে ঐচ্ছিক গণিত আৰু 3 গৰাকীয়ে হিন্দী বিষয়ত লেটাৰ মাৰ্ক লাভ কৰিবলৈ সক্ষম হৈছে। উল্লেখযোগ্য যে বিদ্যাজনিক দিশৰ লগতে ছাত্ৰ ছাত্ৰীৰ শাৰীৰিক, মানসিক আৰু সাংস্কৃতিক দিশৰ উত্তৰণৰ ক্ষেত্ৰতো টিংখাং মডেল একাডেমীয়ে অঞ্চলটোৰ ভিতৰতে এক বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছে। বিদ্যালয়খনৰ এনে আশাপ্ৰদ ধাৰাবাহিক ফলাফলত উৎফুল্লিত হৈ পৰিছে বিদ্যালয়খনৰ অধ্যক্ষ, শিক্ষক শিক্ষয়িত্ৰী, অভিভাৱক আৰু স্থানীয় ৰাইজ। ১৯৯৩ চনৰ 15 মাৰ্চত এখন বিদ্যালয় যিহেতু প্ৰতিষ্ঠা কৰা হৈছিল আৰু আমাৰ প্ৰথম আমাৰ যি মেট্ৰিকৰ প্ৰথম বেচ হিচাপে আমি ক'ব বিচাৰিম যে 2004 চনত আমাৰ প্ৰথম হৈছিল আৰু তেতিয়া যিমানখিনি পৰীক্ষাৰ্থী অৱতীৰ্ণ হৈছিল মানে 100% আৰু তেতিয়াৰ পৰা এতিয়ালৈকে মানে সেই 100% লাভ কৰিবলৈ আমাৰ সক্ষম হৈছে আৰু লগতে আমাৰ বিদ্যালয়খনৰ এটা সুনাম এই অঞ্চলটোৰ ভিতৰতে আছে আৰু সেই সুনাম আজি এবাৰো আমি অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হৈছোঁ। 100% নম্বৰে আমাৰ বিদ্যালয় আজি উজ্জ্বল হৈ আছে এইটো অঞ্চলত আৰু এই অলপতে হয়তো উচ্চতৰ মাধ্যমিকৰ ফলাফল ঘোষণা কৰিব আমি আশা কৰিছোঁ। সেই ফলাফলতো আমাৰ 100% ৰ'ব আৰু এইবাৰ মুঠতে 42 জনে অৱতীৰ্ণ হৈছিল আৰু সেই 42 জনে আমাৰ উত্তীৰ্ণ হৈছে আৰু তাৰে 4 জনে ডিষ্টিংচন পাইছে আৰু 7 জনে ষ্টাৰ নম্বৰ পাইছে আৰু বাকী 37 জনে ফাৰ্ষ্ট ডিভিজন আৰু 5 জন ছেকেণ্ড ডিভিজন। ভাল লাগিছে আচলতে অঞ্চলটোৰ ভিতৰতে আচলতে এখন নাম থকা বিদ্যালয় বুলি চবেই জানে গতিকে স্কুলখনলৈ মানে এনেকুৱা এটা সুনাম আহিছে বুলি আমাৰ ভাল লাগিছে আৰু ইয়াতকৈ হয়তো আৰু আগৰ দাদা বাইদেউসকলে ইয়াতকৈ বেছি বাৰু মানে ভাল ৰিজাল্ট কৰি ওলাই গৈছে তাৰ তুলনাত আমাৰখিনি একেবাৰে নগণ্য তথাপিতো মানে স্কুলখনে হয়তো গৌৰৱ কৰিব পৰাকৈ অঞ্চলটোৱে গৌৰৱ কৰিব পৰাকৈ তেনেকুৱা এটা ৰিজাল্ট হৈছে বুলি ভাবিছোঁ মানে 92.83%। ভাইটি ভণ্টিসকলক এটা কথা ক'ব বিচাৰিম যে তেওঁলোকে মানে ভালকৈ পঢ়ক মানে তেওঁলোকে এইটো স্কুলীয়া লাইফটো সমান ভাল মানে জীৱন নাই বুলি সকলোৱে কয় তেওঁলোকে ওলাই যোৱাৰ পিছত এইখিনি সময় মানে বহুত মানে ৰোমন্থন কৰিব মানে স্কুলৰ লাইফটো এনজয় কৰি মেলি তেওঁলোকে কিতাপখিনি পঢ়ক সেইটোৱে ক'ব বিচাৰিম। সঁচাই 2023 বৰ্ষৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত আমাৰ টিংখাং মডেল একাডেমীৰ ছাত্ৰ ছাত্ৰীসকলে যি ফলাফল আগবঢ়ালে এই ফলাফলক লৈ আমি অতিশয় আনন্দিত হৈছোঁ। মই বিশেষকৈ 10ম শ্ৰেণীত বুৰঞ্জী আৰু সমাজ বিজ্ঞান 2টা বিষয় মই তেওঁলোকক পাঠদান কৰোঁ গতিকে মোৰ আটাইতকৈ ভাল লাগিছে যে মোৰ বিষয়ত এইবাৰ সমাজ বিজ্ঞানত আমাৰ 42 জন ছাত্ৰ ছাত্ৰী আছিল তাৰে 27 জনে মোৰ বিষয়ত লেটাৰ নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে আৰু বুৰঞ্জী পঢ়া মই বুৰঞ্জীত 4জনে লেটাৰ নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে গতিকে সৰ্বমুঠ 42 জন ছাত্ৰ ছাত্ৰীৰ ভিতৰত 31 জন ছাত্ৰ ছাত্ৰীয়ে মোৰ বিষয়ত লেটাৰ নম্বৰ লাভ কৰিছে গতিকে মোৰ খুব ভাল লাগিছে গতিকে সৰ্বোচ্চ নম্বৰ 98 পাইছে মোৰ সমাজ বিজ্ঞান বিষয়ত আৰু আনুষংগিকভাৱে চাবলৈ গ'লে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ এই মানে ভাল ফলাফলৰ ক্ষেত্ৰত আমি যিধৰণে কষ্ট কৰিছিলোঁ গোটেই বৰ্ষ জুৰি তেওঁলোকক আমি যিধৰণে অধ্যয়ন কৰাইছিলোঁ সেই আমি ফলাফল লাভ কৰিছোঁ। এজন খেতিয়কে যেনেকৈ শস্য ভাল হ'লে ভাল পায় আমাৰ ঠিক বৰ্ষজোৰা
খেতির অন্তত বা লাখিখানি পড়ার অন্তত আমি আজ যে রিজাল্ট পাইছো সেই রিজাল্ট আমি অতি আনন্দিত হয়েছো। আর এই ক্ষেত্রে আমার একাডেমির যে আমার শৈক্ষিক পরিষদ আর ন্যাস পরিষদ আছিল আমার যথেষ্ট পরামর্শ আগবাইছিল, আমার অধ্যক্ষ মহোদয়া বাইদেউ এই ক্ষেত্রে আমার যথেষ্ট সহায় সহযোগ করেছিল। আর আমার এই ক্ষেত্রে আমার বিদ্যালয় একাডেমির যে ট্রেনিং হয় আমার শিক্ষক প্রশিক্ষণ হয় এই শিক্ষক প্রশিক্ষণবিলাকে আমাক যথেষ্ট সহায় শিকাইছিল। আৰু সেইবিলাককে সাৰোগত কৰি পিনে আমি ছাত্ৰ ছাত্ৰীসকলৰ আজি এইটো ফলাফল প্ৰদৰ্শন কৰাত আমাৰ সেইখিনি কামত আহিছে বুলি অনুভৱ কৰিছোঁ। ব্যুৰ' ৰিপৰ্ট, অসম টুডে'।